Kulo tulip. Atau hampir ekor kami bah. Atau bisa kan? Atau kau sinema kan kau itu nak atau mau jenda? Kami sinema kan kau kami. হসাকে কইছো মই স্পিচলেস হৈ গৈছো সকলো জেনে কো অডিয়েন্স সকল স্পিচলেস হৈ গৈছে এটা সময়ত স্পিচলেস ইখানে কইছো কারণ সিনেমাখন ব্লু ফিল্ম বুলি কোৱাৰ লগে লগে আমি এটা মেন্টালিটি লৈ আহিছো যে সিনেমাখনত কিছু দৰ্শকে ভাবিব যে ব্লু ফিল্মত বহুত ব্লু ফিল্ম টাইপৰ কিছমান বস্তু দেখা পোৱা যাব কিন্তু তেনেকুৱা এক মানে তেনেকুৱা মই একো ৰিভিল কৰি নিদিওঁ কিন্তু চিনেমাখনত খুব হাঁহিলোঁ আৰম্ভণিৰ পৰা আমি যথেষ্ট হাঁহিছোঁ যিটো মই ভাবিছিলোঁ যে হয় হিমাংশু প্ৰসাদ দাসৰ চিনেমাবিলাকত বিৰাট হিউমৰ থাকে চ' আমিতো ডেফিনেটলি আমি এণ্টাৰটেইনমেণ্টৰ কাৰণে গৈ আছোঁ কিন্তু হিমাংশুৰ এটা ভাল কথা যে তেওঁ সদায় চিনেমাবোৰ ইছ্যু বেছড কৰে যিকোনো এটা কাহিনী তেওঁ এনেই নলয় মানে সদায় সেই তাত এটা টপিক বা ছাবজেক্ট থাকে চিমিলাৰলি এইখন চিনেমাটো এটা খুব সুন্দৰ ছাবজেক্ট আছে নিবনুৱা সমস্যা যিটো আমি আমনি পাওঁ কেতিয়াবা নিবনুৱা সমস্যাৰ কথা চাই কিন্তু সেই লকডাউন পিৰিয়ডত যিটো আমাৰ জীৱনত হৈ গৈছিল এটা স্তব্ধ জীৱন এটা জীৱন যিটো না আগবাঢ়ে না কিবা হয় কোনো হেৰি নথকা এটা এইমলেছ লাইফ এটা সকলোৰে হৈ গৈছে তাৰ মাজত ইমান হিউমাৰাছলি তিনিজন যুৱকে কি কৰিবলৈ চেষ্টা কৰিছিল আৰু তাৰপাছত আমি সেই হাঁহিৰে লৈ যোৱা এটা কাহিনী তাৰপিছত হঠাৎ যেন চিনেমাখনে ইমান গভীৰ এটা কথা আমাক কৈ পেলালে আৰু আমি সকলোৱে সেই কথাটো ভাবিবলৈ বাধ্য হৈ গ'লোঁ যে সঁচাকৈ মানুহৰ জীৱনটোৰ লগত জড়িত বহুত কথা আছে যিবোৰ কথা আমি উপলব্ধি সদায় কিছুমান চিটুৱেশ্যনতহে কৰোঁ গতিকে এই চিনেমাখনে ইমান ডাঙৰ কথা কোৱাৰ কাৰণে বা এনেকুৱা সুন্দৰ এটা মেছেজ দিয়াৰ কাৰণে মই ভাবোঁ যে সকলো দিশৰ পৰা চিনেমাখন অতি উন্নত আৰু তাৰোপৰি মানে হিমাংশু প্ৰসাদ দাসৰ চিনেমাবিলাকৰ প্ৰতিটো বস্তু মানে স্ক্ৰীণ প্লে হওক মইতো দৰ্শক হিচাপে চাইছোঁ মই টেকনিকেল ছাইডটো চোৱাই নাই কিন্তু তথাপিও মই কৈছোঁ যে টেকনিকেল ছাইডটো সাংঘাতিক উন্নত প্ৰতিটো ডিপাৰ্টমেণ্ট সাংঘাতিক উন্নত আৰু সকলোৱে ইমান ভাল অভিনয় কৰিছে এই চিনেমাখন উপভোগ কৰিব পাৰিব মই ভাবোঁ কেৱল ডাঙৰ স্ক্ৰীণত যেতিয়া ডাঙৰ স্ক্ৰীণৰ পৰা সৰু স্ক্ৰীণলৈ আহিব সেইটো বেলেগ কথা বাট এতিয়া সকলোৱে গৈ চিনেমা হলত যেন চিনেমাখন উপভোগ কৰে কাৰণ এইখন চিনেমাৰ সৌন্দৰ্য তেতিয়াহে বুজি পাব যেতিয়া চিলভাৰ স্ক্ৰীণত চিনেমাখন চাব নতুন এখন অসমীয়া ছবি আকৌ আমাৰ মাজলৈ আহিছে আৰু হিমাংশুৰ ইতিমধ্যে কামবোৰ সকলোৱে গম পাইছে হিমাংশুৱে এখন এখন সুন্দৰ ছবি অসমৰ ৰাইজক উপহাৰ দিছে এইবাৰো আকৌ এখন সুন্দৰ ছবি এটা সুন্দৰ বাৰ্তা লৈ পেলাই আহিছে এখন ছবিও আৰু মোৰ বিশ্বাস সকলোৱে ভাল পাব ছবিখন আমি সকলোৱে আমি চালোঁ আজি খুব ভাল হৈছে সুন্দৰ আৰু প্ৰত্যেকটো বিভাগৰ কাম ভাল হৈছে সেইটো এটা মিউজিকেই হওক DOP গোটেই কামখিনি খুব ভাল হৈছে আমিতো ইমান দিনে চিনেমাখন নিজে ভাল বুলি কৈ আছোঁ যে এখন চিনেমা চাই দৰ্শকে হাঁহিবলৈ ধেৰ সুযোগ পাব চিন্তা কৰিবলৈ বহুত কিবাকিবি পাব কিন্তু আচলতে আমি এতিয়া ৰাইজৰ ওচৰলৈকে চিনেমাখন লৈ যোৱাৰ কাৰণে প্ৰস্তুতি চলাই আছোঁ ইয়াৰ পিছত আমি নকওঁ ৰাইজে ক'ব যদি চিনেমা ভাল হৈছে ভাল বুলি ক'ব যদি বেয়া হৈছে বেয়া বুলি ক'ব আমি আমাৰ ফালৰ পৰা এটা জাষ্ট আমি চেষ্টা কৰিছোঁ যাতে কোনেও ক'ব নোৱাৰে যে চিনেমাখনৰ নামেই নুশুনিলোঁ আমি আমাৰ যথাসাধ্য আমাৰ যিখিনি সামৰ্থ্য তাৰ যোগেৰে আমি চেষ্টা চলাইছোঁ চিনেমাখনৰ খবৰ দিবলৈ ব্লু ফিল্ম 9 ছেপ্টেম্বৰত সমগ্ৰ অসমত মুক্তি পাব যিখন চিনেমাত এটা নতুন ধৰণৰ বিষয় নতুন ধৰণৰ এটা বিষয়বস্তুক লৈ এক্সপেৰিমেণ্ট কৰা হৈছে আমি আশা কৰিছোঁ যে চিনেমাখন চাই দৰ্শকে এটা নতুন টেষ্ট পাব যিটো আগতে কোনো অসমীয়া চিনেমাত পোৱা নাই চিনেমাখন লকডাউনৰ সময়ত নিৰ্মাণ কৰা চিনেমা লকডাউনৰ পটভূমিত নিৰ্মাণ কৰা চিনেমা লকডাউনৰ সময়ত যেতিয়া জীৱিকাৰ সকলো উপায় হেৰুৱাই পেলাইছিল বিশেষকৈ নিম্ন মধ্যবিত্ত বা তাতকৈ দুখীয়া পৰিয়ালৰ সকলোৰ কাৰণে জীৱনটো চলোৱাটো কঠিন হৈ পৰিছিল সেই সময়তে অসমৰ গাঁৱৰ 3 যুৱকে লকডাউনৰ সেই আৰ্থিক সংকটৰ পৰা মুক্তি পাবৰ বাবে এখন ব্লু ফিল্ম নিৰ্মাণৰ পৰিকল্পনা কৰে আৰু এই চিনেমাখন চালে আচলতে গোটেই কথাবিলাক প্ৰকাশ পাব কিন্তু ব্লু ফিল্ম নিৰ্মাণ এই শব্দটো শুনি বা চিনেমাখনৰ নামটোক লৈ যিসকলে বিতৰ্ক কৰি
কৰি আছে তেওঁলোকক বিনম্ৰতাৰে জনাও যে সিনেমাখনৰ নামটো ব্লু ফিল্ম এই কাৰণে ৰখা হোৱা নাই যে সিনেমাখনৰ এই নামটোৰ জৰিয়তে কিবা বিতৰ্ক সৃষ্টি কৰিবৰ কাৰণে কাৰণ কাহিনীটোৱে ডিমাণ্ড কৰে যে এইখন সিনেমাৰ নাম ব্লু ফিল্মে হ'ব লাগিব আৰু সিনেমাখন চোৱাৰ পিছত সকলোৱে বুজি পাব আমি ভাবোঁ যে যিসকলে নতুন চিন্তাত বিশ্বাস কৰে তেওঁলোকে এই সিনেমাখনক ভীষণভাৱেই ভাল পাব আমি কেৱল অপেক্ষা কৰি আছোঁ ন তাৰিখলৈকে এবাৰ সিনেমাখন চাওক ন তাৰিখে চোৱাৰ পিছত সেই দৰ্শকে নিজেই আমাৰ হৈ সিনেমাখনৰ প্ৰচাৰ কৰিব বুলিও আমি বিশ্বাসী।